হাই হেল্লো নমস্কাৰ ওয়েলকাম টু মাই চ্যানেল বিকাশ আহিব আপোনালোকে গম পাইছে আৰু বিকাশ অহাৰ জোচতে আজি তাৰ টাইপতে তাৰ ষ্টাইলতে আজি ব্লগটো বনাইছোঁ যোনে যোনে ইনষ্টাগ্ৰামত ফলো কৰে আপোনালোকে গম পাইছে বিকাশ আহি আছে গতিকে এইটোও গম পাইছে যে মই আজি তাৰ কাৰণে এটা স্পেচিয়েল বস্তু বনাই আছোঁ কাৰণ আই লাভ ট্ৰেভেল এণ্ড ফুড তাৰ এটা চেনেল আছে সি বিভিন্ন জেগাত গৈ খানা খায় আৰু মই তাক সুধিলোঁ আজি ছাগলী মাংস বনাওঁ নেকি সি ক'লে ডুবাইত আহি কি ছাগলী খাম এনেকুৱা এটা বস্তু বনাওঁ যিটো অসমত নাপায় গতিকে গৈ আছোঁ এতিয়া উটৰ মাংস কিনিব আৰু মোৰ ঘৰৰ ওচৰত এখন ছুপাৰ মাৰ্কেট আছে তালৈ যাম বিকাশো আহিছে লগতে ধুমুহাও আহিছে ইয়াতে ডুবাই য'ত থাকোঁ মই তাৰ ওচৰত ওমান বুলি জেগা এটাত ডাঙৰ ধুমুহা আহিছে আজি আৰু সেইটো কাৰণে ইয়াতো বতৰটো অলপমান বেলেগ ধৰণৰ হৈ আছে গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ লাভ ইউ অল গাইজ জয় অসম আৰু আকাশখন চাওক এইটো হ'ল মই থকা বিল্ডিংটো ডুবাইৰ পৰা কৰোণা মোটামুটি চাফা হৈ গৈছে কিন্তু পাব্লিক প্লেচত গ'লে এতিয়াও আপুনি মাস্কখন পিন্ধি যোৱাটো এতিয়াও ইম্পৰ্টেণ্ট হয় পিন্ধি যাবই লাগে কাৰণ ফাইন এতিয়াও লগায় আপোনাৰ মোটামুটি 4000 টকা ফাইন আছে মাস্ক নিপিন্ধিলে গতিকে মাস্কখন লগাই পাব্লিক প্লেচত ঘূৰিব লাগিব কিছুমান জেগা আছে যেনেকৈ জিম চিম গ'লে আপুনি মাস্ক পিন্ধিব নালাগে তাতে কিছুমান জেগা বীচত গ'ল তেতিয়া নালাগে মাস্কখন পিন্ধিবৰ কাৰণে সেনেকুৱাও কিছুমান নিয়ম বনাই থৈ দিয়া আছে আৰু আহক এতিয়া লৈ যাওঁ আৰু আপোনালোকক দেখাওঁ মই ক'ৰ পৰা মই কিনিম আৰু গৈ আছোঁ বৰ্তমান মই সেইখনলৈকে সেইখনৰ নাম হ'ল নেষ্টো হাইপাৰ মাৰ্কেট আৰু এইখনত আপোনাৰ উটৰ মাংসই নহয় আপুনি বেলেগ বেলেগ ধৰণৰ মাংস পাব পাৰে ইয়াতে ইয়াতে তেওঁলোকে হৰিণা পৰ্যন্ত বেচে কিন্তু চব সময়তে হৰিণা পোৱা নাযায় আজি চাওঁ লাকটো ভাল থাকিলে হৰিণাও পাব পাৰোঁ হৰিণা পালে হৰিণাও লৈ অলপমান লৈ যাম ঘৰলৈ হৰিণাৰ মাংস ছুপাৰ মাৰ্কেটখন বহুতেই ডাঙৰ হয় ইয়াতে আৰু বিভিন্ন ছেকশ্যন আছে ইয়াতে যেনেকৈ বেকাৰী কওক আপুনি তাৰপিছত চচ টচ যি ধৰণৰ যেনেকুৱা যেনেকুৱা যি যি বস্তু লাগে এতিয়া মই আগবাঢ়ি গৈছোঁ বুটচাৰী ছেকশ্যনলৈ য'ত মাছ মাংস কটা হয় কাৰণ টাইম ৱেষ্ট কৰি থাকি লাভ নাই কাৰণ সময় বহুত কমেই আছে আমাৰ হাতত গতিকে বজাৰটোৱে মেইন হয় উটৰ মাংসটো কিনি দিয়া যাওক আৰু এইটোৱে হ'ল মেইন এট্ৰেকশ্যনটো কথাটো হৈছে এনেকুৱা মই উটৰ মাংস নললোঁ কাৰণ এইবিলাক আজি ট্ৰাই নকৰোঁ মই জীৱনত কেতিয়াও মই বনাই পোৱা নাই উটৰ মাংস প্ৰথমবাৰৰ কাৰণে লোৱাটো আহিছে আৰু অহাৰ পিছত যদি মই তাক উল্টা পুল্টা খুৱাই পেটটো বেয়া কৰোঁ তাৰ কথাটো বৰ বেয়া লাগিব সেইটো কাৰণে মই ভাবিলোঁ যে যিখিনি ৰেডিমেড বনোৱা খানা আছিলে সেইখিনিয়ে লৈ মই যাওঁ ঘৰলৈ উটো ল'লোঁ হাঁহৰ মাংস ল'লোঁ আই এম চিয়'ৰ দুজনে খাই বহুত ভাল পাব কাৰণ বহুত টেষ্টিকৈ বনায় তেওঁলোকে মই আগতে ট্ৰাই কৰিছোঁ ইয়াতে হাঁহৰ মাংসটো ট্ৰাই কৰিছোঁ উটৰ মাংস ট্ৰাই কৰা নাই গতিকে কৰিম আৰু এক্সপেৰিমেণ্টটো বেলেগ এদিন কৰিম বজাৰ হৈ গ'ল চব হৈ গ'ল এতিয়া যাব লাগিল গাটো ধুই পেলাই এয়াৰপৰ্টলৈ সময় হৈ গৈছে আৰু দুঘণ্টা পিছত আহি পাব বিকাশ ছেত্ৰী ধামাকা ব্লগ ঢেৰ বনাম আমি দুটাই চাই থাকিব লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আৰু অসম আহি আছোঁ বহুত সোনকালে বহুত দিনৰ মূৰত আহি আছোঁ গতিকে বহুত এক্সাইটেড হয় আমি চব আহিবৰ কাৰণে আৰু দেখা হ'ব আপোনালোকৰ লগত যাক যাক পাৰোঁ যেনেকৈ পাৰোঁ আৰু ঘূৰি অহা সময়ত ডিম্পু আহি আছে নতুন বছৰ আপোনালোকে দেখিছে ইনষ্টাগ্ৰামত ডিম্পু নতুন বছৰ এইবাৰ ডুবাইতে থাকিব গতিকে বহুত ঢেৰ ভিডিঅ' আহি আছে লাভ ইউ অল গাইজ আকৌ ক'লোঁ জয় অসম সামৰিলোঁ আজি ইয়াতে পুনৰ ঘূৰি আহিম এটা নতুন ব্লগ লৈ